অখিল গগৈক লৈ চৰ্চা। সদনত অখিল গগৈ ভূমিকাক লৈ সৰ্বত্ৰে চলিছে চৰ্চা। আপুনিতো মহান। প্ৰতিটো বিষয় সদনত উপস্থাপন কৰি চৰকাৰক হলঠেকত পেলোৱাৰ চেষ্টা চলাই আহিছে বিধায়ক অখিল গগৈয়ে, যাৰ বাবে অন্য মন্ত্ৰী বিধায়ক বাদেই স্বয়ং মুখ্যমন্ত্ৰীৰ টাৰ্গেটত থাকে অখিল গগৈ। অকল সদনৰ ভিতৰতে নহয়, সদনৰ বাহিৰতো চলিছে অখিল গগৈক লৈ চৰ্চা। সদনত সৰব অখিল গগৈ, অখিলৈ আচৰণক লৈ সৰব চৰ্চা। বহুতৰে মতে অখিল এক্টিভ বিধায়ক, বহুতৰে মতে সদনৰ গৰিমা হ্ৰাস কৰিছে অখিলে। মুঠতে 2021 চনৰ পৰা অসম বিধানসভা সদন বুলি ক'লে যুদ্ধং দেহি হৈ পৰে অখিল গগৈ। পিছে প্ৰতিটো বিষয়তে সদনত মাত মাতিবলৈ চেষ্টা কৰা অখিল গগৈ সন্দৰ্ভত আৰম্ভ হৈছে বিতৰ্ক, প্ৰশ্ন উত্থাপন হৈছে, অকলে বিৰোধীৰ ভূমিকা লৈছে নেকি অখিলে, অখিলৰ বাবে ম্লান পৰিছে নেকি আন বিৰোধী সদস্য। বিধানসভাত ভূমিকা সন্দৰ্ভত প্ৰথমে শুনক বিধায়কগৰাকীৰ মন্তব্য। অখিল গগৈৰ সন্দৰ্ভত সন্দেহ প্ৰকাশ কৰিছে বিপিএফ বিধায়ক দুৰ্গা দাস বড়োৰ। বিধানসভাত শাসক পক্ষই অখিলক ব্যৱহাৰ কৰাৰ সন্দেহ। অখিল গগৈ কৰবাত চৰকাৰী পক্ষ যদি ব্যৱহাৰ কৰি আছে সেইটোতো আপোনালোকে না কৰিব নোৱাৰে। অখিল গগৈকে যদি সুবিধাটো দি আগবঢ়াই দিছে, বাকী কাৰোবাক তলত কৰাবলৈ ৰাজনীতিত তেনেধৰণৰ কথা হ'ব পাৰে। আৰু অখিল গগৈয়ে নিজাববীয়াকৈ জানি বুজি হয়তো সেইটো কৰা নাই, তেওঁ ভিক্টিমাইজ হৈছে, তেনেকুৱা হ'ব পাৰে। আনহাতে একেটা বিষয়তে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপি বিধায়ক পৰমানন্দ ৰাজবংশীয়ে। বিধায়ক ৰাজবংশীৰ মতে বিৰোধী হিচাপে কংগ্ৰেছ আৰু AIDA শক্তিশালী, কিন্তু চিঞৰৰ এক নম্বৰ অখিল গগৈ। বিনা কাৰণত সদনত চিঞৰি থাকে অখিলে, অখিলৰ চেষ্টা বগা গাখীৰক কলা কৰাৰ। কিন্তু মই দেখিছোঁ যে যিবোৰ তথ্য আনি পেলাই চিঞৰে, চিঞৰাৰ পিছতে তেওঁ ঘপককৈ আৰু পিছত যোগদান নকৰে, ইয়ালৈ বাহিৰলৈ আহি পেলাই সংবাদ মাধ্যমে বা অন্যান্যসকলক যিখিনি কথা কয়, ভিতৰত কি হৈ আছে, ভিতৰত কেনেকৈ মন্ত্ৰীজনে উত্তৰ দিলে, আৰু মন্ত্ৰীজনৰ উত্তৰটো শুনিবলৈ ধৈৰ্য নাই, খুব অশান্ত ব্যক্তি। অখিল গগৈ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কংগ্ৰেছ বিধায়িকা শিৱামণি বৰাৰ। বিধানসভা নিয়মৰ মাজেৰে চলে, কিন্তু তাত অযথা চিঞৰি থকা উচিত নহয়। অখিল গগৈয়ে চিঞৰে, তেওঁ য'তে ত'তে সোমায়, কথা বতৰা সকলোৱে চিঞৰিব নোৱাৰিব পাৰে। অখিল গগৈ চিঞৰে, তেওঁ য'তে ত'তে সোমায়। বিধানসভাৰ কিছুমান নীতি নিয়ম আছে, নীতি নিয়মৰ মাজেৰে আমি বিৰোধীয়ে অংশগ্ৰহণ কৰিছোঁ। এইদৰে বিধানসভাৰ বাহিৰত চলিল অখিল গগৈক লৈ সৰব চৰ্চা। পিছে অখিল গগৈয়ে বিধানসভাত পালন কৰা ভূমিকাই মিশ্ৰিতভাৱে হলঠেকত পেলাইছে শাসক পক্ষক। কিন্তু সঁচাকৈ নেকি অখিলৰ বাবে মৰ্যাদা হ্ৰাস হৈছে নেকি সদনৰ, নে অখিল গগৈয়ে ম্লান পেলাইছে আন বিৰোধী সদস্যৰ ভূমিকা? এই প্ৰশ্ন এৰিলোঁ দৰ্শকৰ ওপৰত।